নমস্কার সকলোকে মই পূজা আপোনালোক সকলোকে পূজা কিচেন ব্লগলৈ স্বাগতম জনাইছো আজি এটা নতুন ৰেচিপি লৈ আহিছো ৰেচিপিটোৰ নাম কলপাত পিঠা আশা কৰো সকলোৰে ৰেচিপিটো ভাল লাগিব বলকছো দেৰি নকৰি আজি আমাৰ ৰেচিপিটো লৈ আগবাৰো এটো কাৰণে লাগিব কেঁচা পিঠাগুৰি মই লৈছো আৰু লগত লাগিব নাৰিকল ৰুকি লৈছো এটা নাৰিকল লৈছো ৰুকি আৰু ইয়া চেনি লাগিব ডাঙৰ চামচেৰে চাৰি চামচ ইচ্ছা কৰিলে বেছিও ল'ব পাৰে চেনি পৰিমাণটো আৰু ইয়াক ডেৰ পোৱামান গাখীৰ আছে গাখীৰ পৰিমাণ অনুসৰি লাগিব আৰু যিহেতুকে আমাৰ কলপাত পিঠা হ'ব ইয়াতে লাগিব কলপাত ইয়াক কলপাত লৈছোঁ আৰু এইটো কলপাতেৰে এইটো লাগিব কলপাতবোৰ বান্ধি দিবলৈ এইবিলাক সৰু সৰুকৈ কাটি ল'ম মই এতিয়া সৰু সৰুকৈ কটা হৈ গ'ল এনেকুৱা কৰি ল'ব লাগিব কলপাতৰ মাজৰ অংশৰ এনেকুৱা কৰি ল'ব লাগিব এয়া মোৰ এইখিনি হৈছে পিঠাটো বান্ধিবলৈ যিহেতুকে আমি কলপাতেৰে পিঠাটো বান্ধা হ'ব এনেকৈ ল'ব লাগিব এইখিনি এতিয়া গাখীৰ চেনি নাৰিকল আৰু এচিকুট নিমখেৰে এটা দৌৰ বনাই ল'ম বহুত বেছি দৌৰ পানপনীয়া কৰিব নালাগে মই দেখাই আছোঁ ভিডিঅ'টো কেনেকৈনো মই এইখিনি মুঠি লওঁ ইয়াত মই নাৰিকলখিনি দি দিম এতিয়া ইয়াত মই চেনিখিনি লগ কৰাই দিম আৰু লগত দিম এচিকুট নিমখ বহুত বেছি নিমখ দিব নালাগে এতিয়া মই ইয়াত গাখীৰখিনি মিহলাই দিম বহুত বেছি গাখীৰ একেলগে লগ কৰাই নিদিব পনীয়া হৈ গ'লে নহ'ব এনেকৈ মঠিব লাগিব অলপ অলপ গাখীৰেৰে মই দেখুৱাৰ দৰে কৰিব মই লৈছিলোঁ ডেৰ পোৱা গাখীৰ ইয়াত ডেৰ পোৱা গাখীৰ নালাগে কমকৈয়ে হ'ল মই গৰু গাখীৰ লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে আমূল তাজাও ল'ব পাৰে মই দেখাই আছোঁ মোৰ পিঠাগুৰিখিনি ধুনীয়াকৈ মুঠা হৈ গ'ল এনেকৈ দেখিছেনে খুব ধুনীয়াকৈ মুঠি লৈছোঁ ইয়াতকৈ বেছি পানপনীয়া কৰি নেপেলাব নহ'লে পিঠাবোৰ নহ'ব পিঠাবোৰ ভাগি থাকিব আৰু যিহেতুকে আমাৰ কলপাত পিঠা হয় কলপাতটো ইমানটো আকাৰত মই কাটি লৈছোঁ ইমানটো আকাৰত মই কাটি লৈছোঁ কেনেকৈ কলপাতত পিঠাটো দিয়া হয় মই দেখাই আছোঁ আপোনালোকক এইটো এনেকৈ পিঠাটো এনেকৈ দীঘল আকাৰত ল'ব লাগিব এনেকৈ বহুত বেছি ডাঙৰ কৰিব নালাগে নহ'লে সিজি নাহিব এনেকৈ এনেকৈ ল'ব লাগিব চেপেটা কৰি দিব লাগিব তাৰপিছত আপুনি এনেকৈ লৈ এনেকৈ দিব লাগিব এনেকৈ এনেকৈ দিলে কলপাতৰ মূৰ দুটা এনেকৈ আনিব লাগিব এনেকৈ আনি আমি কলপাতৰ মাজৰ অংশৰ চুচটো যিটো কাটি লৈছিলোঁ এতিয়া ইয়াতে মাজত বান্ধ দিম মাজত বান্ধ দি দিওঁ কলপাতৰ মাজৰ অংশটো এনেকৈ যে কাটি লৈছিলোঁ সেইটো এনেকৈ চুচ বনাই লৈছিলোঁ এনেকৈ দি এনেকৈ বান্ধি ল'ব লাগিব এইটো আমাৰ কলপাত পিঠা পেকিংটো ৰেডি হৈ গ'ল এনেকৈ বান্ধি দিব লাগিব পানীটো লাহেকৈ নিদিব নহ'লে পিঠাবোৰ কলপাতটো খুলি গৈ পিঠাবোৰ ভাগি থাকিব পানীৰ লগত এনেকৈ চাওক মই আৰু এটা পিঠা দেখাই দিছোঁ আপোনালোকক এনেকৈ ল'ব লাগিব এনেকৈ
হাতেরে এনেকৈ চেপেটা কৰি লব লাগিব কলপাত পিঠাটো লৈ আকো এনেকৈ কলপাতখন খৰাই পকাই লব লাগিব গলো একটু অংশ এনেকৈ আনি এনেকৈ আনি লব লাগিব আকো এই সুস্পাটেৰে আমি পিঠাটো বান্ধি দিম বান্ধি দিম আমার পিঠাখানি কলপাতেরে পেকিং করা হয়ে গল অকমান পানিখিনি গরম হয়ে অহার লগে লগে মই বনাই থাকা পিঠাখানি ইয়াত এটা এটাকে পেলাই দিম পাত্রটো গরম হয়ে অহার লগে লগে মই ইয়াত পেকিং করে থাকা কলপাত পিঠাবর এটা এটাকে পানী ডুবাই দি দিম ইয়াক 10-15 মিনিটৰ কাৰণে মই ইয়াক ৰাখি দিম চাওক মই এনেকৈ দিছোঁ আপোনালোকেও এনেকৈ দিব এতিয়া মই পিঠাখিনি কিছু সময়ৰ কাৰণে উতলিবলৈ ৰাখি দিম 15 মিনিট সময়ৰ কাৰণে যদি আপোনালোকৰ পিঠাৰ ৰেচিপিটো ভাল লাগিছে ঘৰত এবাৰ ট্ৰাই কৰি চাব চাওক আমার পিঠা উতলি আছে এনেদরে 15 মিনিট এনেকৈ উতলি থাকিব দিব তারপর পিঠা রেডি হয়ে যাব আমার পিঠা হয়ে গল আমি পিঠাটো নমাই ললো চাওক মই পিঠা খুলি দি খাই আছো চাওক আমার কলপাত পিঠা রেডি হয়ে গল যদি আপোনালোকৰ পিঠাৰ ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি আমাৰ চেনেলত নতুন হয় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ